নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম। ঢৌ আৰু যক্ষৰ যুদ্ধ পদ প্ৰথম খণ্ড। ৰাম পাছে পুণ্যজনে বেৰি দিলে কয়াত্ৰাস, মৰিলে নিপতি আজি জীৱনতে নাযাস। হেন শুনি ধুব ধৰি দিব্যধনুখান, যক্ষৰ অস্ত্ৰক লাগি পহাৰিলা বান। তোনক উৰাৱে যেন পচন্দ বতাস, একে তিলে সবে অস্ত্ৰ কৰিলা বিনাশ। তা সম্বাৰ অস্ত্ৰ টান নচাপিল পাশ, সূৰ্যৰ প্ৰকাশে যেন কুঁৱৰী বিনাশ। ভয়লন্তয়োদয় ধ্ৰুৱ প্ৰচণ্ড আদিত্য, দেখি যক্ষগণ পুনৰপি ভয়লা ভীত। ধনুৰ টংকাৰ ঘোৰ শুনি ভয়াকৰ, সচকৃত ভৈল যক্ষগণ নিৰন্তৰ। পুনৰপি ধ্ৰুৱে শৰ প্ৰহাৰ কৰিল, বৃষগণ ঢাকি যেন মেঘে বৰষিল। ধ্ৰুৱৰ ধনুৰ হন্তে শৰ যাই চলি, যক্ষৰ শৰীৰে যাই পশে হলাহলি। যেন বৰ্জ প্ৰহাৰ কৰান্ত পুৰন্দৰ, পৰ্বতকো ভেদি যাই পশে ভান্তৰ। সেইভাৱে ধ্ৰুৱৰ যতে কশৰ গোটে গোটে গুহ কৰ শৰীৰে পশয়। পৰ্বত সদৃশ একো যক্ষ ভয়াকৰ, একোটালৈ উচিত চৰণ ভয়াকৰ। শাল তাল সম বাহু জানো লম্বিত, গিৰি শৃংগ সম মাথা দেখি ভয়ভীত। ধ্ৰুৱৰ প্ৰহাৰে পৃথিৱীত ঢলি পৰে, গিৰি গিৰি কৰি সাতু দীপ ভূমিলৰে। কিৰীটি কুণ্ডল মণি পাগুৰি সহিতে, হেন সব শিৰ কাটি পেলাইলা মোহিতে।
অলংকাৰে মণ্ডিত কাটি ল'বা হুচয় পিধৰণিত পৰি ৰণভূমি প্ৰকাশয় কাৰো কংকালতে কাৰো উৰুতে কাটিল হাত পাৱ কাটি কাৰো চৈৰাংগী কৰিল চেদি ভেদি খেদি কাটিল নিৰন্তৰী ৰণভংগে যক্ষ গণ পখিল নগৰী পলাবি গুইহক গণ পাচক নাচাই সিংহ ভয়ে যেন হস্তি যুথ পলাই যায় হতশে সযক্ষ যেবে পখিল নগৰ ৰণ মধ্যে কাহা কোনে দেখিনি পবৰ সাৰথি কবুলন্ত সতৰে কৰথ ভাতৃ বৰি যক্ষ গণপে খোজ পথ এই বুলি নগৰকো লাগি খেদি যান্ত দ্বাৰত থাকিয়ে শংখ ধ্বনি কৰিলন্ত শংখ ধ্বনি শুনি যক্ষ গণ ভয়ভীত পাতিলে মায়াময় দানৱে নিমিত প্ৰচণ্ড বতাস ঘূৰবহে চক্ৰকাৰী চতুৰ্দিশ ঢাকিলে কধূলাৰে আন্ধাৰী খোলা যে খাপৰ দসু দিশে চানি উৰে ডাল মূল ভাগি বৰ বৰ বৃক্ষ পৰে মাংসৰুধিৰ নখকে হয় স্ত্ৰীচয় পূজ শুনিত বিস্তামূত্ৰে বৰিষয় জলবৃষ্টি শিলাবৃষ্টি বৃক্ষ বৃষ্টি কৰে কৰ্ণে তাল মাৰে শুনি নিঘাত পহাৰী কতো ব্যাঘে সিংহ ঘুঙ আশে যাকে যাক মুখ মেলি গৰ্জি আশে ৰাজাক খাই বাক লহ লহ জিভা মেলি বিকট দৰ্শন ভয়াকৰ আখি দেখি জুংগ কুণ্ড যেন পৰ্বত সমান হস্তি হাজাৰে হাজাৰী ওপৰক মুণ্ড তুলি ধাৰে একেবাৰে
ফেট তুলি সৰ্প গণে খেদ শিবাক ফুকাৰন্তে অগণিনী কলে যাকে যাক বৰ বৰ পৰ্বত সগৰ পৰা পৰে গিৰি গিৰি হব দেশ মস্ত্ৰে মহিলৰে নিপতি কধা কি সবে কৰে অস্ত্ৰ বৃষ্টি পৰিঘটো মৰ গদা শক্তি শূল শস্ত্ৰী ত্ৰিকন্তি ত্ৰিশূল শূল কুন্ত কুল কাল পৰশুমুখল চক্ৰ ভল্লভীন্দি পাল বৎস বৎস দন্ত খুৰ খুৰ কনিয়াল ফণি মুখ অন্ত চন্দ পাশৰ বিজাল যক্ষগণে ধ্ৰুৱক মাৰিবৰ কাৰণে চাৰিওফালে আগুৰি ধৰিছে। ধ্ৰুৱে তেতিয়া ধনুষৰ লৈ তেওঁলোকক অস্ত্ৰ প্ৰহাৰ কৰিছে। তেওঁলোকৰ যি তোৰ নাছিল পিঠিত তাৰসহ শৰ প্ৰহাৰত সকলোবিলাক উৰুৱাই লৈ গৈছে, সকলোবিলাক ধ্বংস কৰি পেলাইছে। আৰু যক্ষই যিবিলাক শৰ মাৰিছে ধ্ৰুৱৰ ওচৰই নাচাপে। এনেকৈ চেদি ভেদি তেওঁলোক ভয়তে সকলোবিলাক তাৰমানে পলাবলৈ আৰম্ভ কৰিছে। ধ্ৰুৱই এনেকুৱা শৰ বৃষ্টি কৰিছে যে বৰষুণৰ নিচিনা বৃক্ষ বৃষ্টি কৰিছে। সেই শৰত দৈত্যবিলাক হলি হলি পেলাই পৰি গৈছে। যেনে ইন্দ্ৰই যেনেকৈ বজ্ৰ মাৰে ঠিক ধ্ৰুৱইও তেনেকৈ চেদি ভেদি সকলোবিলাক ধ্বংস কৰি পেলাইছে। ধ্ৰুৱৰ শৰত গুহ্যকবিলাক শৰীৰত তেওঁলোকৰ আভ্যন্তৰসহ পখিছেগৈ যে একোজন দৈত্য বৰ ভয়ংকৰ, তেওঁলোকৰ বহুত ওখ আৰু একোটা একোটা তালৰ সমান ভৰি আৰু হাত বাহুবিলাক আৰু বহুত ওখ ওখ, গিৰিশৃংগৰ নিচিনা মাথা দেখিলেই বৰ ভয় লাগে। যে কিৰীটি কুণ্ডলৰ সদৃশ পাগুৰি থকাসহ তেনেকুৱা লোকো ধ্ৰুৱৰ শৰত সকলোবিলাক ধ্বংস হৈ গৈছে। তেওঁলোক ৰণভূমিত পৰি আছে। এনেকৈ ধ্ৰুৱৰ শৰত গুহ্যকবিলাক চব পলাইছে। পলোৱাত ধ্ৰুৱই আকৌ শংখধ্বনি কৰিছে। তেতিয়া ময়দানৱে মায়া পাতিছে। তেতিয়া খোলা খাপৰ তেওঁলোকে এইবিলাক মায়া কৰি পেলাই গোটেইখন অন্ধকাৰ কৰি ডালমূল ভাঙি এনেকুৱা ধৰণৰ বৰষুণ দিছে। মাংস ৰুধিৰ নখ কেশ পোচ শোণিত বিশ্ৰামত্ব এনেকুৱা কিছুমান বৰষুণ দিছে। সেই শব্দত কাণ তাল মাৰি যায়। কিছুমান বাঘ সিংহই ঘোং তেওঁলোকে গৰ্জি মুখ মেলি খাবলৈ আহে। লহ লহ জীৱাই বিকট দশন আৰু পৰ্বতৰ সমান হাতী একেবাৰে তেওঁলোকে মুণ্ড তুলি পেলাই ধ্ৰুৱক খেদি আহিছে। আৰু কিছুমান সৰ্প ফেট তুলি আছে, দেখিলেই বৰ ভয় লাগে। তেওঁলোকে মুখ মোকোলালেই জুই ওলায়। যে আকাশৰ পৰা পৰ্বত খহি খহি পৰিছে এনেকুৱা তেওঁলোকে মায়া কৰিছে। আৰু শক্তিশাল তোমৰ ত্ৰিকন্তিক এনেকুৱা গোটেইখন ধ্ৰুৱৰ গোটেইখিনি লণ্ডভণ্ড কৰি পেলাইছে। আৰু ফণিমুখ অন্ত চন্দ্ৰপাশ এনেকুৱা শৰ মাৰি পেলাই ধ্ৰুৱ একো নেদেখা নিচিনা হৈছে। তেতিয়া দেৱতাসকলে বহুত শোক কৰিছে। যিটো মন্দ বুদ্ধি বেদ পন্থ কৰে চন্ন
বৈতৰণী নদীত যাতনা ভুঞ্জি মৰে। যে যিজন মন্দবুদ্ধি নিজৰ বেদ পথ যি বিনাশ কৰে অৰ্থাৎ নামানে, এই বৈতৰণী নদীত অহা যোৱা আমি পাকঘৰণিত ঘূৰি ফুৰিব লাগিব যদি আমি বেদৰ পথে আমি নচলোঁ। ইমানতে কৈ সবাৰ চৰণত আমি সেৱা জনাই আজি ৰাখিছোঁ। গুৰু কৃষ্ণ কৃষ্ণ কৃষ্ণ, হৃদয়ানন্দ কৃষ্ণ কৃষ্ণ।